নমস্কাৰ আজি বহু দিনৰ মূৰত আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছো যোৱা কেইদিনমান ধৰি মই শুনি আছো এটা কথা যে এতিয়া ব্লগিং কৰা সময় নে এতিয়া যদি আমি ব্লগিং কৰো কোনে পঢ়িব বা মানুহবিলাকৰ এতিয়াও সেই ব্লগিং কৰা মানসিকতা আছে নে নাই প্ৰথম কথা হ'ল লকডাউনৰ সময়ত প্লিজ ঘৰত থাকি বেলেগ একো কৰক বা নকৰক আপুনি সদায় অনলাইন আছে সদায় বিভিন্ন প্ৰকাৰৰ আৰ্টিকেল পঢ়ি আছে আৰু তাৰে 90% আৰ্টিকেল কি হয় এটা ব্লগৰ হয় তাৰমানে আপুনি এতিয়াও ব্লগিঙৰ পৃথিৱীত আছে আপুনি এতিয়াও ব্লগ পঢ়ি আছে গতিকে আৰু বিশেষকৈ যেতিয়া আমি এইখিনি সময়ত ঘৰৰ বাহিৰত যাব নোৱাৰো বা আমাৰ সকলোৰে এনেকুৱা এটা অৱস্থা আহি গৈছে যে নেক্সট ছমাহত আমাৰ কি হ'ব আমাৰ চাকৰিবিলাকৰ কি হ'ব এইখিনি সময়ত ব্লগিং এটা লিকুৰেটিভ কেৰিয়াৰ গতিকে যদি আপুনি ব্লগিং ষ্টাৰ্ট কৰা নাছিলে চাইড হাছিল বুলি আজিয়েই এটা ব্লগ আৰম্ভ কৰক নমস্কাৰ মোৰ নাম পুষ্পাঞ্জলি দাস দত্ত আৰু আজি আমি কথা পাতিম যে 2020 চনত এই লকডাউনৰ সময়ত আমি কি বিষয়ত ব্লগিং কৰিব পাৰোঁ প্ৰথমটো টপিকেই হৈছে হোম স্কুলিং কিয় হোম স্কুলিং কাৰণ এতিয়া পৃথিৱীৰ সকলো স্কুল বন্ধ কলেজ বন্ধ ইউনিভাৰ্চিটি এতিয়া বন্ধ হৈ আছে গতিকে সকলোবোৰ ল'ৰা ছোৱালী এতিয়া নিজৰ পাঠ পঢ়িবলৈ বা যিকোনো এটা বস্তু শিকিবলৈ অনলাইনৰ আশ্ৰয় লৈছে যদি আপুনি ভাবে যে আপোনাৰ বিভিন্ন বিষয়ত দখল আছে বা আপুনি ইংৰাজী ভাল পঢ়ায় বা আপুনি অংক পানী নিচিনাকৈ বুজাই দিব পাৰে বা আপুনি জ্যামিতি খুব সহজকৈ মানুহক ক'ব পাৰে বা আপুনি বিজ্ঞানৰ সূত্ৰবিলাক ক'ব পাৰে আপুনি জিঅ'গ্ৰাফিৰ মেপবিলাক আঁকিবলৈ জানে বা আপুনি কেমিষ্ট্ৰিৰ বিভিন্ন এলিমেণ্টছৰ বিষয়ে আপুনি ক'ব পাৰে তেতিয়াহ'লে আজিয়েই এটা ঘৰুৱা শিক্ষা ব্লগ এটা আৰম্ভ কৰক আপুনি ইউটিউব চেনেল এটাও আৰম্ভ কৰিব পাৰে মাত্ৰ মন কৰিব যে আপুনি এটা নিৰ্দিষ্ট শ্ৰেণীৰ শিকালেহে বেছি সুবিধা হয় ধৰি লওক আপুনি ক্লাছ 5ৰ কাৰণে বা ক্লাছ 6ৰ কাৰণে কেনেকুৱা ইংৰাজী পঢ়িব বা কেনেকুৱা ইংৰাজী কিতাপ পঢ়িব সেই বিষয়ে আপুনি ক'ব পাৰে বা আপুনি ক্লাছ 10ৰ বিজ্ঞান পঢ়াব পাৰে বা আপোনাৰ ধৰি লওক আপুনি যদি ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ বা আপুনি তেনেকুৱা প্ৰফেশ্যনেল বা টেকনিকেল বিষয়ৰ বেকগ্ৰাউণ্ডৰ তেতিয়াহ'লে তেওঁলোকৰ কামত অহাকৈ বিভিন্ন বিষয়ৰ এটা ঘৰুৱা শিক্ষা বা হোম স্কুলিঙৰ ব্লগ এটা আৰম্ভ কৰিব পাৰে ছেকেণ্ড টপিকটো হৈছে কাটিং এণ্ড নিটিং বা চিলাই সকলোৱে ঘৰত বহি আছো আমাৰ হাতত এতিয়া অফুৰন্ত সময় এইটোৱে সময় নতুন এটা হবি আমি আয়ত্ত কৰাৰ বা নতুন এটা হাতৰ কাম এটা আয়ত্ত কৰাৰ গতিকে যদি আপুনি কেতিয়াও চিলাই কৰি পোৱা নাই বা আপুনি চিলাই কৰি খুব ভাল পায় বা আপুনি ঊল গুঠি খুব ভাল পায় তেতিয়াহ'লে আপুনি এইটো বিষয়ৰ ওপৰতে এটা ইউটিউব ভিডিঅ' ব্লগ বা আপুনি এটা ব্লগ এটা আৰম্ভ কৰিব পাৰে তেনেকুৱাই চিমিলাৰ এটা টপিক হৈছে এমব্ৰইডাৰী আপুনি বিশ্বাস নকৰিব যিখিনি টপ মানে হাৰ্ড আৰ্নিং ব্লগাৰ আছে বা যিখিনি ব্লগাৰে আটাইতকৈ বেছিকৈ ইনকাম কৰে তাৰে 2% ব্লগাৰে নিজৰ ব্লগত এমব্ৰইডাৰী শিকায় আচৰিত কথা হয়নে কিন্তু এইটোৱে সঁচা যে এমব্ৰইডাৰী এনেকুৱা এটা হট টপিক যিটো টপিকৰ সদায় ডিমাণ্ড থাকে আপোনালোকে যদি জানে যে এমব্ৰইডাৰী কৰি ভাল হয় আপোনাৰ বা আপুনি সৰু সৰু টিপছবিলাক আপুনি দিবলৈ জানে তেতিয়াহ'লে আজি এটা এমব্ৰইডাৰী ব্লগ এটা আৰম্ভ কৰিব পাৰে এনেকুৱা এটা ব্লগিঙৰ টপিক হৈছে হোম ডেকৰ আমি সকলোৱে ঘৰ সজাই ভাল পাওঁ আমি সকলোৱে সুন্দৰ ঘৰত থাকি সুন্দৰ পৰিৱেশত থাকি আমি খুবেই ভাল পাওঁ গতিকে যিহেতু এইখিনি সময়ত আপোনাৰ এইখিনি হাতত সময় আছে আপুনি নিজৰ সৰু সৰু টিপছবিলাকৰ বিষয়ে লিখিব পাৰে বা কেনেকৈ আপোনাৰ ড্ৰয়িং ৰুমটো সজাব পাৰি বা কেনেকৈ আপোনাৰ বেডৰুমটো ধুনীয়াকৈ আহল বহলকৈ সজাই ৰাখিব পাৰি এই বিষয়ে যদি আপুনি ভিডিঅ' কৰে বা আপুনি ব্লগত লিখে তেতিয়াহ'লে আপোনাৰ ব্লগটো এইকেইটা দিনত বহুত বেছি চলিব ইয়াতে এটা কথা কৈ থওঁ হোম ডেকৰে হওক বা এমব্ৰইডাৰী হওক বা কাটিং এণ্ড নিটিঙে হওক এই গোটেইকেইটা টপিকত কি হয় আপুনি এমাজনৰ প্ৰডাক্টবিলাকৰ এফিলিয়েট লিংক লগাই দিব পাৰে এফিলিয়েট মাৰ্কেটিং ব্লগৰ পৰা ইনকাম কৰাৰ
এটা সহজ উপায় য'ত আপুনি প্ৰডাক্টবিলাক ৰেকমেণ্ড কৰিব পাৰে আৰু আপোনাৰ ৰেকমেণ্ডেশ্যনত আপোনাৰ নিজৰ লিংকটো ক্লিক কৰি যদি মানুহে বস্তু কিনে তেতিয়াহ'লে এমাজনে আপোনাক কি কৰে এটা তাৰে সেই যিখিনি বস্তু বিক্ৰী হয় তাৰে অংশ এটা আপোনালৈ দিয়ে গতিকে এফিলিয়েট মাৰ্কেটিঙৰ কাৰণে হোম ডেকৰ হওক এমব্ৰইডাৰী হওক বা আপোনাৰ কাটিং নিটিং হওক এই গোটেইকেইটা টপিক খুব ভাল টপিক যদি আপুনি ভাবে যে আপুনি এডচেন্সৰ দ্বাৰা আপোনাৰ ব্লগটো মনিটাইজ কৰিবলৈ আপোনাৰ ইচ্ছা তেতিয়াহ'লে এই গোটেইকেইটা টপিক খুব ভাল টপিক য'ত এতিয়া ট্ৰাফিকৰ সংখ্যা বহুত বেছি হৈ গৈ আছে সিমিলাৰ টপিক এটা হৈছে ক্ৰাফ্ট আৰ্ট এণ্ড ক্ৰাফ্ট বা হাতৰ কাম আমি বহুতেই ভাল ছবি আঁকো বা আমি ভাস্কৰ্য বনাই ভাল পাওঁ মাটিৰ কাম কৰি ভাল পাওঁ যদি আপুনিও তেনেকুৱা এজন মানুহ যে অত্যন্ত ভাল ছবি আঁকে বা আপুনি ভালকে আপুনি হাতৰ কাম জানে তেতিয়াহ'লে তেনেকুৱা এটা ভিডিঅ' ব্লগ বা আপুনি ব্লগ এটা আৰম্ভ কৰিব পাৰে কিডছ এক্টিভিটিজ কিয়নো সকলোবোৰ ল'ৰা ছোৱালী ঘৰত সকলো মাক দেউতাক ঘৰত গতিকে কিডছ এক্টিভিটিজৰ ওপৰত কৰা আপোনাৰ ব্লগটোৱে এইখিনি সময়ত বহুত বেছি ভিজিটৰ্ছ পাব যিকোনো ব্লগ এটাৰ ছাকচেছত ভিজিটৰ্ছৰ সংখ্যাটো মেটাৰ কৰে কাৰণ আপোনাৰ যিমানে ভিজিটৰ্ছ বেছি হ'ব আপুনি সিমান সোনকালে মনিটাইজ কৰিবলৈ ভাল পাব অসুবিধা পাব আৰু যদি আপুনি এডচেন্সৰ দ্বাৰা মনিটাইজ কৰিছে তেতিয়াহ'লে যিমানে আপোনাৰ ভিজিটৰ্ছৰ সংখ্যা বেছি সিমানে আপোনাৰ ব্লগৰ ইনকামো এক্টিভিটিজৰ ব্লগ বনাই তেতিয়াহ'লে এই ব্লগটোও বহুতো মাক বাপেক বা তেনেকুৱা ল'ৰা ছোৱালীৰ কৰিবলৈ ভাল হ'ব অ'কে তাৰপিছত আহে আৰ্বান গাৰ্ডেনিং আমি মহানগৰত বাস কৰা মানুহ গতিকে আমাৰ বাগিচা কৰিবলৈ অতি ন্যূনতম জেগা থাকে কিছুমানৰ অকল বেলকনিটো বা কিছুমান মানুহৰ অকল ছাদখন থাকে গতিকে কম জেগাত বাগিচা এখন কেনেকে কৰিব পাৰি বা কিচেন গাৰ্ডেন এখন সৰুকৈ বাল্টি বা তেনেকুৱা বস্তু পাতি পেলাই কেনেকে এখন সৰু বাগিচা কৰি তাৰ পৰাই ঘৰত যিখিনি লাগে আমাৰ ধৰি লওক পিঁয়াজ হওক জলকীয়া হওক বিলাহী হওক বা শাক পাত কেনেকে কৰিব পাৰি সেই বিষয়ে যদি আপোনালোকে এটা ব্লগ আৰম্ভ কৰে সেই ব্লগটো এইখিনি সময়ৰ কাৰণে এটা উপযুক্ত ব্লগিং টপিক সেলফ কেয়াৰ কি যে আমি এতিয়া সকলোৱে ঘৰৰ ভিতৰত আছো বা আহিবলগীয়া দিনবিলাকো আমাৰ কাৰণে অত্যন্ত কষ্টকৰ হ'ব পাৰে শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক যদি আপুনি ভাবে যে আপোনাৰ ওচৰত মানুহক মটিভেট কৰা সেই স্কিলটো আছে বা আপুনি জানে যে আপুনি সেলফ কেয়াৰৰ বিষয়ে মানুহক ক'লে মানুহে সেইখিনি টিপছ ফলো কৰি পেলাই এটা ভাল এটা জীৱন এটা নিৰ্বাহ কৰিব পাৰে তেতিয়াহ'লে আজি তেনেকুৱা সেলফ কেয়াৰৰ ব্লগ এটা আৰম্ভ কৰক আপুনি মেণ্টেল হেলথৰ ওপৰত ক'ব পাৰে বা আপুনি যদি প্ৰাণায়াম বা যোগা কৰে যোগাৰ ওপৰত ব্লগ এটা কৰিব পাৰে বা আপুনি যদি এটা ধৰি লওক আপুনি ইমান দিনে জিমত গৈ পেলাই আপুনি ফিজিকেল এক্সাৰচাইজ কৰি আছিলে আপুনি ঘৰতো সেইখিনি বস্তু কৰিব পাৰে আপুনি ডান্স শিকাব পাৰে মানুহক বা আপুনি গান গাই পেলাই মিউজিক থেৰাপি কেনেকে কৰিব পাৰে সেই গোটেইখিনি আপুনি গোটাই এটা ধুনীয়া সেলফ কেয়াৰৰ ব্লগ এটা কৰিব পাৰে বিশ্বাস কৰক সেলফ কেয়াৰ সদায় এটা টপ টপিক হৈ থাকিব ব্লগিঙৰ পৃথিৱীত কিয়নো মানুহে নিজৰ যিকোনো সমস্যা হ'লে আজিকালি গুগল কৰে গতিকে আপোনাৰ ব্লগৰ ভিজিটৰ্ছ হওক বা ৰেভিনিউ হওক সেলফ কেয়াৰত ইয়াৰ যিটো পাৰ্চেণ্টেজটো সদায় হাই হৈ থাকিব প্ৰডাক্টিভিটি সকলোৱে ঘৰৰ পৰা কাম কৰি আছে আমাৰ নিচিনা ব্লগাৰ বা অনলাইন এণ্টাৰপ্ৰেনাৰখিনিক বাদ দিও যিখিনি মানুহে অফিচত গৈ আছিলে তেওঁলোকেও ঘৰৰ পৰাই কাম কৰি আছে কিন্তু ঘৰৰ পৰা কাম কৰাটো ইমান সহজ নহয় সকলোৱে জানে যদি আপুনি জানে যে আপুনি আপোনাৰ ওচৰত প্ৰডাক্টিভিটি বঢ়োৱা বিভিন্ন প্ৰকাৰৰ উপায় আছে আজি তেনেকুৱা এটা ব্লগ এটা বা তেনেকুৱা ভিডিঅ' চেনেল এটা আৰম্ভ কৰিব এই প্ৰডাক্টিভিটিৰ ওপৰতো মানুহে বিভিন্ন প্ৰকাৰৰ ব্লগ আছে আৰু ইয়াৰ ডিমাণ্ড কেতিয়াও কমে নাযায় ফাইনেন্স আহিবলগীয়া
সময়বিলাক যেতিয়া আমি নাজানো 21 দিনৰ লকডাউন দিছে এটো কিমান দীঘলীয়া হ'ব বা পৃথিৱীখন আগৰ অৱস্থালৈ ঘূৰি আহে নে নাহে বা আহিবলৈ কিমান সময় লাগে আমি নাজানো ইকনমিটো ষ্টেবল হোৱালৈও কিমান সময় লাগে গতিকে সেই হিচাপত আমি কেনেকৈ টকা পইচা খৰচ কৰিম বা আমাৰ ফাইনান্সিয়েল সিকিউৰিটি হেতু আমি কেনেকৈ মেইনটেইন কৰি ৰাখিম যদি আপোনাৰ ফাইনান্সৰ ওপৰত দখল আছে আজি এটা ব্লগ বা ভিডিও চেনেল এটা খোলক আৰু এই বিষয়ে আপুনি মানুহৰ লগত ইনফৰমেশন শেয়াৰ কৰক কথা দিছো আপোনাৰ ব্লগৰ প্ৰথম ভিজিটৰটো মই হম জাস্ট এনেকুৱা এটা ব্লগ আপুনি যি ব্লগে নুখোলক কিয় আপোনালোকে মোৰ কমেন্ট সেকশনত আপোনালোকৰ ব্লগ বিলাকৰ লিংক দিবলৈ নাপাহৰিব দেই তাৰপিছত আহে কিতাপৰ ব্লগ সদায় পপুলাৰ লকডাউন হওক বা নহওক কৰোনা হওক বা নাহওক পৃথিৱীখন ধ্বংসৰ মুখলৈ যাওকে বা নাযাওকে কিতাপ আমি সকলোৱে পঢ়ো আৰু কিতাপৰ ব্লগ বিলাকো খুব চলে গতিকে যদি আপুনি কিতাপ পঢ়ি ভাল পায় বা কিতাপৰ বিষয়ে আলোচনা কৰি ভাল পায় আজিয়ে সময় এটা ব্লগ এটা আৰম্ভ কৰা হোমমেড মিল মই কিয় হোমমেড ফুড ব্লগ বুলি কিয় কোৱা নাই কাৰণ ফুড ব্লগৰ বিভিন্ন প্ৰকাৰ আছে মই অলৰেডি কৈছো যে বাহিৰত গৈ খোৱা বোৱা কৰা ব্লগ বিলাকৰ ভিডিঅ'টো কমি আহিছে কিন্তু ঘৰুৱা খাদ্য থলুৱা খাদ্য এই বিষয়ে যদি আপোনাৰ দখল আছে বা আপোনাৰ মা বা আপোনাৰ ভনী বা আপোনাৰ ওয়াইফে বনায় বা আপুনি নিজে কৰে এই গুটিখিনি আপোনালোকে মিলি এটা হোমমেড মিলছৰ ঘৰুৱা খাদ্যৰ ওপৰত এটা ব্লগ আজি আৰম্ভ কৰিব পাৰে মানুহৰ হাতত অফুৰন্ত সময় এতিয়া আহিবলগীয়া দিনবিলাকত ইকনমি কেনেকুৱা হয় নাজানো কিন্তু ল্যাঙ্গুৱেজ বা ভাষা শিক্ষা এনেকুৱা এটা বস্তু যি আপোনাক সদায় আগবাঢ়ি যাবলৈ সহায় কৰে আপোনাৰ অসমীয়া শিকাবলৈ মন অনলাইন অসমীয়াও শিকাব পাৰে আপোনাৰ হিন্দী শিকাবলৈ মন হিন্দী শিকাব পাৰে ইংলিশ শিকাব মন ইংলিশ শিকাব পাৰে বা আপুনি স্প্যানিশ জাপানিজ চাইনিজ কোৰিয়ান যিকোনো ভাষাই হওক আপুনি যদি আপোনাৰ দখল আছে আপুনি হেতু শিকায়ও এটা ব্লগ এটা আৰম্ভ কৰিব পাৰে ফ্ৰুগেল লিভিং হৈছে কেনেকুৱা যে কম পইচাত কেনেকৈ আমি ভালকে চলিব পাৰো মই অলৰেডি আগতে কৈছো যে ইকনমি কেনেকৈ হ'ব আমি নাজানো গতিকে আমি কম বাজেটত কেনেকৈ এটা ভাল জীৱন যাপন কৰিব পাৰো সেই বিষয়ে যদি আপোনাৰ নলেজ আছে বা ইনফৰমেশন আছে আপুনি এটা ফ্ৰুগেল লিভিংৰ ব্লগ এটা কৰিব পাৰে পৃথিৱীৰ টপ 10 ব্লগাৰৰ ভিতৰত এজনী ৰুথ সুকুক বুলি আপোনালোকে যদি গুগল কৰে তেতিয়াও নামটো পাব ৰুথ সুকুক তেওঁ এজনী ফ্ৰুগেল লিভিং ব্লগাৰ আৰু তেওঁ ইয়াৰলি ইনকাম তো কেনেকুৱা হয় যে তেওঁ 12 মিলিয়ন মিনিমাম 12 মিলিয়ন তো এবছৰত ইনকাম কৰে 12 মিলিয়ন ডলাৰ ওকে হোম বাজেট ফ্ৰুগেল লিভিংৰ নিচিনাই যে কেনেকৈ বাজেট এখন বনাব পাৰি বা ক'ত কষ্ট কাটিং কৰিব পাৰি ক'ত ব্যয় কমাব পাৰি কোনখিনি কাম কৰিলে আমাৰ পইচাটো ঘৰতে থাকিব বা অন্যান্য যিখিনি আনুষঙ্গিক কথা হোম বাজেটৰ লগত এই গোটেইখিনি মিলাই পেলাও এটা ব্লগ এটা হোম বাজেটৰ ওপৰত আপুনি আৰম্ভ কৰিব পাৰে অকল যে আপুনি লিখিলি যে ব্লগিং কৰিব পাৰিব হেনেকুৱা নহয় সৰু সৰু টিপছ দিয়ক সৰু সৰু টপিক লিখক বা আপোনালোকে সেই টপিকখিনি গোটাই এটা ইউটিউব চেনেল খুলিব পাৰে কিন্তু সময়খিনি মানে ব্যৱহাৰ কৰক এই 21 দিনত এটা ব্লগ এটা আপোনালোকে আৰামছে খুলিব পাৰিব আৰু মানুহৰ সহায় হ'ব এই মই যিমান কিটা টপিক কলো আপোনালোকৰ হোম স্কুলিং হওক বা হোম বাজেটে হওক বা হোমমেড মিলছে হওক ফ্ৰুগেল লিভিং হওক বা সেলফ কেয়াৰ প্ৰডাক্টিভিটি এই গোটেইখিনি কি হয় মানুহক সহায় কৰে ব্লগিঙৰ এটা মুখ্য উদ্দেশ্য হৈছে যে ই মানুহ সহায় কৰে সহায় কৰিব পৰা ইনফৰমেশন শেয়াৰ কৰি গতিকে আহক আমি আজি এটা ব্লগ এটা আৰম্ভ কৰো আৰু আপোনালোকে কমেন্ট সেকশনত গৈ আপোনালোকৰ ব্লগৰ লিংক বিলাক মোক দিবলৈ নাহিব হ'ব আজিলৈ ইমানতে এৰিছো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু প্লিজ লাইক এণ্ড শ্বেয়াৰ দিছ ভিডিঅ' থেংক ইউ